মই ইউটিউবত ভিডিও পোষ্ট কৰিছিলোঁ যোৱা মাহৰ পৰা, মানে জুলাই মাহৰ পৰা, আৰু জুলাই মাহৰ পৰা বৰ্তমান আগষ্টলৈকে প্ৰায় এমাহ হৈছে। আৰু এমাহত মই ইউটিউবৰ পৰা কি কি পালোঁ সেইটো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ভিডিঅ'টো চাই থকা আপোনালোকে প্ৰথমৰ পৰা শেষৰলৈকে, কাৰণ আপোনালোকে আজি গম পাব যে ইউটিউবত অকল টকা পইচা বাঢ়ে আৰু কি কি পাব পাৰি। মাচুং খাই এভৰিৱান, মই লক্ষ্য আৰু আপোনালোকে এই চেনেল লক্ষ্যলৈ স্বাগতম জনাইছোঁ। দ্য ফাৰ্ষ্ট থিং মই ইউটিউবৰ পৰা পালোঁ যে কেমেৰা ফেচিং ফিয়েৰ, মানে আমাৰ নিচিনা সকলো জনসাধাৰণে এটা কেমেৰা ফেচিং ফিয়েৰ থাকে, মানে কেমেৰা সন্মুখত কথা ক'ব নোৱাৰে, যিখিনি মনৰ থট থাকে সেই থটখিনি ৱৰ্ডত কেমেৰাৰ আগত ওলাই আনিব নোৱাৰে। মোৰো সেই প্ৰব্লেমটো আছিলে, মোৰ সেই সমস্যাটো আছিলে, কিন্তু যেতিয়াৰ পৰা ইউটিউবত মই ভিডিঅ' দিবলৈ আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰা প্ৰায় সেই সমস্যাটোৰ পৰা লাহে লাহে দূৰাইছোঁ। এতিয়াও সম্পূৰ্ণ হোৱা নাই, কিন্তু মই ইম্প্ৰুভ কৰি আছোঁ নিজকে, মই নিজে সেইটো ৰিয়েলাইজ কৰিছোঁ প্ৰথম ভিডিঅ' আৰু আজিৰ ভিডিঅ'ৰ মাজত। গতিকে মই সেইটো অভাৰকাম কৰিবলৈ সক্ষম হ'লোঁ। আপোনালোকে যদি সেই কেমেৰা ফেচিং ফিয়াৰ আছে তেনেহ'লে আপোনালোকে নিজে ভিডিঅ'বিলাক পোষ্ট কৰক, ভিডিঅ'বিলাক প্ৰথমে ৰেকৰ্ড কৰক, তাৰপিছত সেইবিলাক পাব্লিকলৈ পোষ্ট কৰি দিয়ক ছ'চিয়েল মিডিয়াত, তেনেহ'লে নিশ্চয় আপোনালোকৰো সেই প্ৰেক্টিচৰ পৰা কেমেৰা ফেচিং ফিয়াৰটো নাইকিয়া হ'ব। দ্য ছেকেণ্ড থিং মই ইউটিউবৰ পৰা পালোঁ যে মই যিটো লাজ আছিলে সেই লাজটো প্ৰায় নাইকিয়া হৈছে। কাৰণ যেতিয়া কেমেৰাৰ সন্মুখত কিবা এটা ক'বলৈ যাওঁ, যেতিয়া ওচৰত কোনোবা ব্যক্তি থাকে, কোনোবা মানুহ থাকে, তেতিয়া এটা লাজ থাকে নিজৰে কেমেৰাৰ সন্মুখত কথা ক'বলৈ। গতিকে সেইটো ইউটিউবৰ পৰা যেতিয়া ভিডিঅ' বনাবলৈ আৰম্ভ কৰিলোঁ ইউটিউবৰ কাৰণে, তেতিয়াৰ পৰা সেই সমস্যাটো প্ৰায় দূৰ হৈছে, সেই সমস্যাটো প্ৰায় অভাৰকাম কৰিছোঁ। আপোনালোকৰ যদি সেই সমস্যা আছে, আপোনালোকেও ইউটিউব বা ছ'চিয়েল মিডিয়া বেলেগ প্লেটফৰ্মলৈ আহক আৰু ভিডিঅ' প্ৰথমত ৰেকৰ্ড কৰক আৰু সেইবিলাক পোষ্ট কৰক, লাহে লাহে আপোনালোকৰ সেইটো ফিয়াৰো অভাৰকাম কৰিবলৈ সক্ষম হ'ব। দ্য থাৰ্ড থিং এণ্ড দ্য মষ্ট ইম্পৰ্টেণ্ট থিং যে ইউটিউবৰ পৰা মই কি পালোঁ, মই নিজৰ কমিউনিকেশ্যন স্কিলটো প্ৰায় ইম্প্ৰুভ কৰিবলৈ সক্ষম হৈছোঁ। একেবাৰে ইম্প্ৰুভ হোৱা নাই বুলি ময়ো গম পাওঁ, কিন্তু যিটো মোৰ দুমাহ বা এমাহৰ আগত যিটো কমিউনিকেশ্যন স্কিল আছিলে আৰু বৰ্তমানৰ কমিউনিকেশ্যন স্কিলৰ মাজত কিছু পাৰ্থক্য মই নিজে দেখিবলৈ পাইছোঁ। মই নিজে ৰিয়েলাইজ কৰিছোঁ যে কিছু কমিউনিকেশ্যন স্কিল মোৰ ইম্প্ৰুভ হৈছে। বৰ্তমান মই মানুহৰ লগত আই কণ্টেক্ট কৰিব পাৰোঁ, কাৰণ মই যেতিয়া মোৰ মোবাইলটো ৰাখি পিনি যেতিয়া মই ভিডিঅ' এটা ৰেকৰ্ড কৰোঁ, সেই ৰেকৰ্ড কৰি মই সেই কেমেৰাৰ লগত আই কণ্টেক্ট কৰিবলৈ চেষ্টা কৰোঁ, আৰু সেইটোৱে মোক সহায় কৰিছে কোনো ব্যক্তিৰ লগতো মই আই কণ্টেক্ট কৰিবলৈ। আগত সেইটো পৰা নাছিলোঁ, বৰ্তমান ইউটিউবত ভিডিঅ' পোষ্ট কৰি কৰি সেইটো অভ্যাসো লাহে লাহে আহি গৈছে, আৰু আশা কৰিছোঁ ইয়াতকৈ বেছি ইম্প্ৰুভ হ'ব। কমিউনিকেশ্যন স্কিল গ'লে অকল আই কণ্টেক্টে নহয়, তাৰপিছত যদি মই ক'বলৈ যাওঁ নিজৰ হাতৰ ইউজ, নিজৰ হেণ্ডৰ কেনেকৈ ইউজ কৰিব লাগে, সেইটো লাহে লাহে ইম্প্ৰুভ হৈছে। নিজৰ কথাৰ লগতে কেনেকৈ আমি নিজৰ হাতখন ইউজ কৰিব পাৰোঁ, সেইটো কমিউনিকেশ্যন স্কিল লাহে লাহে ইম্প্ৰুভ হৈছে বুলি মই নিজে ৰিয়েলাইজ কৰিছোঁ। তাৰপিছত যদি কওঁ যে মই ভইচ মডুলেট কৰিবলৈ শিকিছোঁ, কেতিয়া প্ৰয়োজন মই ভইচটো আপলৈ যাব পাৰোঁ, জোৰকৈ ক'ব পাৰোঁ, কেতিয়া লাহে লাহে ক'ব পাৰি, সেইটো প্ৰায় মই নিজকে ইমপ্লিমেণ্ট কৰিবলৈ সক্ষম হৈছোঁ যেতিয়াৰ পৰা ইউটিউবত ভিডিঅ' পোষ্ট কৰিছোঁ। গতিকে মই ইউটিউবৰ পৰা এইটো ক'ব লাগিব যে ভইচ মডুলেট কৰিবলৈ প্ৰায় শিকিছোঁ, ভইচ মডুলেট কৰা মোৰ লাহে লাহে ইম্প্ৰুভ হৈছে। কমিউনিকেশ্যন স্কিল গ'লে নিজৰ আই কণ্টেক্ট মেইনটেইন কৰাটো, নিজৰ হেণ্ডৰ ইউজ কৰাটো, নিজৰ ভইচ মডুলেট কৰাটো, প্ৰয়োজনৰ ওপৰলৈ প্ৰয়োজন লাহে লাহে কোৱাটো, লগতে নিজৰ যিটো ফেচিয়েল এক্সপ্ৰেছন আছে সেইটো লাহে লাহে ব্যৱহাৰ কৰিবলৈ শিকি আছোঁ, ইমপ্লিমেণ্ট কৰি আছোঁ। সেইটো ইউটিউবত যেতিয়াৰ পৰা আহিছে তেতিয়াৰ পৰা মোক কোনো ব্যক্তিৰ প্ৰয়োজন নহয়, মই নিজে ইয়াতে প্ৰেক্টিছ কৰোঁ, সেইবিলাকে পোষ্ট কৰোঁ। আপোনালোকে ৱৰ্ড কৈ আছে, যিটো চেণ্টেন্স কৈ আছে, সেই চেণ্টেন্সৰ লগত নিজৰ এই আইব্ৰটো এটা খুব গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে, কেনেকৈ আপোনালোকে নিজৰ আইব্ৰটো ইউজ কৰিছে। মই সেইটোৰ প্ৰেক্টিছো বৰ্তমান ইউটিউবতে কৰি আছোঁ, ইউটিউবতে ভিডিঅ' ক্ৰিয়েট কৰোঁতে কৰি আছোঁ। ইউটিউবৰ পৰা মাত্ৰ এমাহতে কোনো ধৰণৰ টকা পইচা পোৱা নাই যদিও, নিজৰ লাইফত কিছুমান ভেলু এড কৰিছোঁ, নিজক ইম্প্ৰুভ কৰিবলৈ যিবিলাক স্কিলৰ প্ৰয়োজন, সেই স্কিলবিলাক নিজৰ লাইফত ইমপ্লিমেণ্ট কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু ভৱিষ্যতলৈ কৰি যাম। লগতে ইউটিউবৰ থ্ৰুদি, ইউটিউবৰ জৰিয়তে যিখিনি স্কিল নিজে আয়ত্ত কৰিছোঁ, যিখিনি আইডিয়া, যিখিনি এক্সপিৰিয়েঞ্চ নিজে কৰিম, সেইখিনি আপোনালোকৰ লগত সময়ৰ লগতে শ্বেয়াৰ কৰি যাম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি ভাল পাইছে, যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ বহুতো ইনফৰমেশ্যন লগতে এডুকেশ্যনৰ বহুতো তথ্য পাবলৈ। থেংক ইউ।